ৰুহিবা, তুমি যে তোমাৰ ফ্ৰেণ্ড জনীৰ ঘৰত আছিলা গৈ এইকেইদিন আমালৈ মনত পৰিছিল নে? কি যে কথা সুধিছা তুমি ডিম্পি, কিয় মনত নপৰিব? তাইনো আৰু আমালৈ মনত নপৰিবনে? ফোন চোন কৰিয়ে আছিল। মনত পৰিছিল ডিম্পি। আৰু শুনাচোন, তোমাক মোৰ কথা এটা সুধিব আছে ডিম্পি। তুমি আৰু তোমাৰ দাদাই যে সিদিনা মোৰ নাম ৰুহি বুলি ক'লে চক খাই গৈছিলা, তাৰ মানে তোমালোকৰ ৰুহি নামৰ কোনোবা বা নে ভণ্টি এজনী আছে বুলি যে কৈছিলা, কাহিনীটো মোক কোৱাই হোৱা নাই নহয়, কোৱাচোন। সেইবোৰ বহুত কথা ৰুহিবা, দাদাইহে বেছি ভালকৈ জানিব। হ'লেও মোক দাদাই যিখিনি কৈছে তাৰ মানে সেইখিনিকে মনত থকাখিনিকে মই তোমাক কৈছোঁ, কাৰণ মই তেতিয়া জন্মই হোৱা নাছিলোঁ, মোৰ সেইবোৰ মানে নাজানোৱেই। দাদাৰ মুখেৰে শুনিছোঁ আৰু সেইখিনিকে তোমাক ক'ব ওলাইছোঁ। শুনা, আমাৰ খুৰা এজনৰ মানে আমাৰ ডাঙৰজন খুৰাৰ ছোৱালী দুজনী জন্ম হৈছিল, দুইজনী ট্ৰেইন আছিল, আৰু জন্ম হোৱাৰ পিছদিনাখনিয়ে আমাৰ খুৰী ঢুকাইছিল। আৰু সেই ছোৱালী দুজনীৰ বোলে এবছৰীয়া বাৰ্থডে পিছদিনাখনিয়ে আমাৰ খুৰাও ঢুকাই থাকিলে। আৰু সেই কথাটোতে ছোৱালী দুজনী অমংগলীয়া বুলি আমাৰ আইতাই বহুত কথা শুনাইছিল আৰু ছোৱালী দুজনীক অনাথ আশ্ৰমলৈ দিয়াৰ কথা ভাবিছিল। কিন্তু এইবোৰ আমাৰ মায়ে বিৰোধিতা কৰিছিল, কিন্তু আমাৰ পাপাই এইবোৰত বোলে সন্মতি জনাইছিল। পাপাৰো আইতাৰ দৰে অন্ধবিশ্বাসী আছিল, সেইবাবে মই পাপালৈ এতিয়া খঙোঠে। মোৰ বা হ'লহেঁতেন ন দুইজনী, বা দুজনী থকাহেঁতেন। সেইখিনিয়ে কথা। আৰু সেই ছোৱালী দুজনী যেতিয়া জন্ম হৈছিল, মাকটোত মানে আমাৰ খুৰীটো পিছদিনাই ঢুকাই গৈছিল, সেইবাবে খুৰা, বৰ্তা আৰু আমাৰ আৰু আন এজন খুৰা আছিল, সকলোৱে মিলি ক'লে ছোৱালী দুজনীৰ নাম কি দিয়া হয়। তেতিয়া আমাৰ মায়ে এজনী নাম ৰুহি দিছিলে আৰু আনজনীৰ নাম ৰিধি দিছিলে। আৰু সেইকাৰণে ৰুহি নামটো শুনি দাদা চক খাই গৈছিল আৰু ময়ো। কি, তোমালোক আচৰিত হৈছে যে? কিয়? হে ভগৱান, ৰিধি মোৰ ছিষ্টাৰ, ৰিধি মোৰ ছিষ্টাৰ। ৰ'ব আছোঁ ৰুহি, তুমি ভালকৈ কথাখিনি শুনি লোৱা। এইজনী মানে এই দুজনী তোমালোক নহ'বও তো পাৰা। নোহোৱাৰ কোনো কথা নাই অনামিকা, ৰিধি আৰু মই দেখিব একে, ৰিধি আৰু মোৰ সকলোখিনি মিলে, ৰিধি আৰু মোৰ ভইচো একে। আৰু এতিয়া এইটো কথা শুনাৰ পিছত কেনেকৈ ৰিধি আৰু মই একে যদি মাকৰ সন্তান নহয় বুলি ভাবোঁ? তুমি তুমি কি বুলি ভাবিছানো অনামিকা, এইটো কেনেকৈ অবিশ্বাস কৰোঁ? মানে মই একো বুজা নাইকিয়া বা, কি ক'ব বিচাৰিছা তুমি? তুমি কোৱাচোন, সেই ৰিধি আৰু ৰুহি ক'লৈ গ'ল, ক'ত থ'লে সিহঁত দুজনীক? অনাথ আশ্ৰমত থ'লে নেকি সিহঁত দুজনীক? দাদাই কোৱা মতে এজনীক আমাৰ সৌজন খুৰাই লৈ আহিলে আৰু আনজনীক তাহাঁতৰ মোমায়েকে লৈ গ'ল। কি? বা ৰিধি বুলি কোৱাজনীক আমাৰ আইতাৰ কথা নুশুনি সৰুজন খুৰাই চহৰলৈ লৈ আহিলে, কিন্তু ৰুহি বুলি কোৱাজনীকো আনিব বিচাৰিছিলে, কিন্তু তাহাঁতৰ মোমায়েকে নামানিলে, সেইবাবে ৰুহি বুলি কোৱাজনীক মোমায়েকে গাঁৱৰ ঘৰলৈ মানে মোমায়েকৰ ঘৰলৈ লৈ গ'ল। তুমি জানানে ডিম্পি, ৰিধিও ইয়াতে আছে, মানে এই ৰুহিৰ নিচিনা একে চেহেৰা আৰু এজনী ছোৱালী আছে, তাইৰ নাম ৰিধি। আমি সকলোৱে মানে আচৰিত হওঁ, তুমি কলেজত নাই দেখা চাগে, কিন্তু একে, তুমি সলাব পাৰা। তুমি ৰিধিক দেখিলে ৰুহি নেকি ভাবিবা আৰু ৰুহিক দেখিলে ৰিধি বুলি ভাবিবা। আচল কথা কি জানা, মোৰো পূৰা সন্দেহ হৈছে ইহঁত দুজনীয়ে সেই ৰিধি আৰু ৰুহি। কি, তোমাৰ মানে তুমি মোৰ নিজৰ বা, তুমি মোৰ ৰুহি, ৰুহি বা? মোৰো তেনেকুৱাই সন্দেহ হৈছে ডিম্পি, তুমি মানে মোৰ বৰ্তাৰ ছোৱালী, মই সঁচাকৈ সেইজনী ৰুহিয়ে জানানে? আৰু মোৰ ভণ্টি, মোৰ ছিষ্টাৰ, মোৰ ছিষ্টাৰ ৰিধি। অ' মাই গড, হে ভগৱান, তুমি এইবোৰ কি কেইদিন দেখুৱালে কি মোৰ মা পাপা, মোৰ মোৰ মামা মামীহে? সঁচা কথা কৈছা নেকি তুমি ৰুহি বা? তুমি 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 নহ'বও পাৰা ৰুহি বা। ময়ে সেইজনী অনামিকা, অনামিকা কি মোৰ মা পাপা নাই এই পৃথিৱীত? মোৰ মামা মামীয়ে মোক ইমান নিস্বাৰ্থভাৱে অকণো আজিলৈকে গম নোপোৱাকৈ মোক মা দেউতাৰ মৰম দি আছেনে? সেইবাবে কৈছোঁ বা, তুমি সেইজনী ৰুহি নহ'বও তো পাৰা আৰু তোমাৰ ফ্ৰেণ্ডজনী সেইজনী ৰিধি নহ'বও তো পাৰে। তুমি ইমান টেনচন নল'বাচোন, ইমান ভাগি নপৰিবাচোন। এফালৰ পৰা চালে মোৰ ভাল লাগিছে, যদি তুমি মোৰ সঁচাকৈ নিজৰ বা হয় মই বহুত ভাল পাম, কিন্তু যদি তুমি এনেকৈ ভাগি পৰা কেনেকৈ হ'ব বাৰু ৰুহি বা?
অঁ ৰুহি, তুমি ইমান ভাগি নপৰিবাচোন ৰ'বা। তুমি এতিয়াই ৰিধিক এইবোৰ কথা নক'বা, কিন্তু তুমি ডিম্পীৰ ককায়েকজনলৈ ফোন কৰি এটা কথা ফাইনেল মানে লোৱা যে তোমাৰ মানে সেই ৰুহি আৰু ৰিধিৰ খুৰাকজনৰ মানে যিজন চহৰত আছে সেইজনৰ নাম কি আৰু মোমায়েকজনৰ নাম কি। মোমায়েকজনে যিহেতু ৰুহিক নিছে আৰু খুৰাকজনে যিহেতু ৰিধিক নিছে, নামকেইটা গম পালে তুমি গম পাই যাবা হয়নে নহয়। অঁ ঠিক কথা কৈছা তুমি অনামিকা, মই এতিয়াই কল কৰোঁ। ডিম্পী, তুমি লগোৱা না তোমাৰ দাদালৈ ফোনটো। অনামিকা জানানে, মোৰ ৰিধিক চিঞৰি চিঞৰি ক'বলৈ মন গৈছে, আমি দুইজনী চিষ্টাৰ। তাইক মই সাৱটি ধৰি মোৰ তাইৰ লগত বহুত কথা পাতিব আছে। মই তাইক ক'ব মন গৈছে আমি দুজনী ট্ৰুইন। কিয় নক'লা? কলেজত তাইক লগ পাইছিলা নহয় অলপ সময় আগতে। ক'বৰ মোৰ বহু মন গৈছিল, কিন্তু মই তাইক এনেকৈ ক'ব বিচৰা নাই। আমি দুইজনী যে ট্ৰুইন, তাইক মই এনেকৈ নকওঁ, তাইক মই স্পেচিয়েলকৈ ক'ম। এনেকৈ কলেজত গৈ আমি একো এনজয় কৰিব নোৱাৰোঁ। আমাৰ সেই মুহূৰ্তখিনি আমি চেলিব্ৰেট কৰিব নোৱাৰোঁ ইয়াত গ'লে। মই বুজিছোঁ, তোমালোকৰ সেই মুহূৰ্তখিনি ভিডিঅ' কৰি ৰাখিম মই। মোক লৈ যাবা আকৌ তোমালোকলৈ যোৱা। নিশ্চয়। জানা অনামিকা, যেতিয়া দাদু দাদাই ক'লে মোমায়েকজনৰ নামটো, আৰু তেতিয়াই মোৰ বুকুখন বিষাই গ'ল, মোৰ পাপাৰ নামটোকে কৈছে। আৰু যেতিয়া খুৰাকজনৰ নামটো ক'লে, তেতিয়া আৰু মোৰ মানে কিবা হৈ গৈছোঁ, ৰিধিৰ পাপাকৰ নাম কৈছে। মানে আমি সৰুৰ পৰা যাক মা পাপা বুলি ভাবি আছিলোঁ, সেয়া আমাৰ মামা মামী আৰু খুৰা খুৰীহে অনামিকা। কিন্তু ইমান নিস্বাৰ্থভাৱে, অকণো টান কথা নোকোৱাকৈ, ইমান মৰমত, ইমান আলাসত কেনেকৈ আমাক ডাঙৰ কৰিলে। কোনোদিন আমাৰ মনত সন্দেহ নহ'লে যে সেয়া মানে মোৰ মনত সন্দেহ নহ'লে সেয়া মোৰ নিজৰ মা পাপা নহয়, মামা মামী। আৰু ৰিধিৰ মাক পাপাকে ইমান মৰম কৰে, তাইক ইমানখিনি সুবিধা দিছে, ইমানখিনি কৰিছে তাইৰ বাবে, ইমান মৰমত ৰাখিছে তাইক ৰাজকুমাৰীৰ দৰে। কি আচৰিত! ৰিধিয়ে এতিয়া যাক দেউতাক বুলি ভাবি আছে মানে তোমালোকৰ খুৰাক, তেওঁ অলপ মহানে নিজৰ মাকক ত্যাগ কৰিছে তোমালোকৰ বাবে। মই আজি ৰিধিক মাতিছোঁ, আমি পাৰ্ক এখনলৈ যাম আৰু মই তাইক সকলোখিনি কথা ক'ম। তোমালোক সুখী হোৱা, তোমালোকৰ সেই মমেণ্টখিনি ধৰি ৰাখিবৰ বাবে মই তোমালোকৰ লগত যাম। কিন্তু নিশ্চয়। তোমাক মই ফাৰ্ষ্ট দেখা দিনাই মই ভাবি গৈছিলোঁ জানা ৰুহি, আজি বহুত হেপি, মই নোপোৱাখিনি পালোঁ, মই সকলোখিনি পালোঁ ৰুহি। মোৰ তোমাৰ প্ৰতি ইমান এট্ৰেক্টিভ হোৱাৰ কাৰণ সেইটোৱেই, তুমি মোৰ চিষ্টাৰ, আমি চিষ্টাৰ, ট্ৰুইন চিষ্টাৰ। আমাক সিদিনা লগ পায়ো কিয় আমাক কোৱা নাছিল? আমাৰ পৰা কিয় কথাটো লুকুৱাই ৰাখিলে বাৰু সকলোৱে, মানে আমাৰ মা পাপা হতে? মা পাপা, মা পাপাটো নহয়, মোৰটো খুৰা খুৰী, তোমাৰ লগত থকা তোমাৰ মামা মামী, মানে আমাৰ মামা মামী আৰু খুৰা খুৰী। কেনেকৈ সেয়া আমাৰ মা পাপা নহয় বুলি মানি লওঁ বাৰু ৰিধি? মই নোৱাৰোঁচোন, মোৰ বিশ্বাসেই হোৱা নাই, কিন্তু বহুত ফূৰ্তি পাইছোঁ তোমাক মোৰ চিষ্টাৰ বুলি পৰিচয়টো পাই। বাট মা পাপা মোক সৰুৰ পৰা অকণো গম পাব নিদিলে সেয়া মোৰ মা পাপা নহয় বুলি, ইমান মৰমত ৰাখিলে, সিদিনা শুনিও আমাৰ সন্মুখলৈ সঁচাটো আহিব নিদিলে, ভয় কৰিলে হয়তো আমি সিহঁত মানে আঁতৰি আহোঁ বুলি নে কি। হয়, তেখেতসকলে ভয় খালে আমি তেখেতসকলৰ পৰা আঁতৰি আহোঁ বুলি, সঁচাটো গম পালে আমাৰ তেখেতসকলৰ প্ৰতি মৰম কমি যাব বুলি, শ্ৰদ্ধা কমি যাব বুলি। কিন্তু সেইটো কেতিয়াও নহয় ৰিধি, তুমিও সেইটো হ'ব নিদিবা, নহ'লে আমিতো এতিয়া অনাথ আশ্ৰমত থাকিব লাগিলেহেঁতেন। অনাথ আশ্ৰমত থাকিব লাগিলেহেঁতেন? এই আইতাজনী, আইতাজনী কি আছে, এইজনী জীয়াই আছে নাই এতিয়া? মই দি থৈ আহিমগৈ, ঠিকছে, জীয়াই আছে নাই মই পাপা সুধিম, মই সুধিম পাপা, যদি সেইজনী জীয়াই আছে নহয় মই ঠিকছে দিম। নাপায় ৰিধি, তেনেকৈ নকয় নহয়, আমাৰ আইতাটো বাদিয়া, আইতা এতিয়া নাই চাগে, ডিম্পী সুধিব লাগিব। অ' মাই গড, ডিম্পীও আমাৰ চিষ্টাৰ, মইতো ডিম্পীক লগ পোৱাই নাই, তাইক লগ কৰিব লাগিব। নানীদা কিয় লগত? অনামিকা, ফটোখন ভালকৈ ক্লিক কৰিছানে তুমি? মই ভিডিঅ' কৰি আছোঁ ৰিধি আৰু ৰুহি। অ'কে ডাৰ্লিং। ৰিধি, তুমি মোক এটা প্ৰমিছ কৰিব লাগিব, তুমি এতিয়াই মা পাপাক এইবোৰ কথা নকওঁ বুলি। তেওঁলোকে কিয়নো এইবোৰ কথা আমাৰ পৰা লুকুৱাই ৰাখিছিল আমি কথাটো উলিয়াব লাগিব। আমি সিদিনা লগ পোৱাৰ পিছত তেখেতসকলে জানিও আমাৰ পৰা কথাটো কিয় সঁচাটো লুকুৱাই ৰাখিলে, আমাক হেৰুওৱা ভয় নে আন কিবা। প্ৰমিছ ৰুহি, এতিয়া তুমি আৰু মই একেলগে সকলোখিনি কৰিম, দুয়োজনীয়ে ভাবি, মই তুমি যি পোৱা তাকে শুনিম। হয় ৰুহি, তোমাৰ মোৰ একেই দেশ, তুমি মোৰ একে মানে একেজন মা পাপাৰে ছোৱালী, তুমি আৰু মই চিষ্টাৰ্ছ, টুইন চিষ্টাৰ্ছ। অ' মাই গড, ভগৱানে আজি মোক সকলোখিনি দিছে, আৰু তোমাক ৰুহি, সৰুৰ পৰাই মই বিচৰাখিনি দি আছে।
আছে ভগৱানে আৰু আজি যে অত্যাধিক দিলে। হোষ্টেলৰ গেট 4টা বজাত বন্ধ কৰিব নহয়, মই এতিয়া হোষ্টেল যাব লাগিব। বলা না রোহি, আজ আমার ঘর থাকো, দুজনে সেলিব্রেট করিম। আজ তুমি মোর লগত থাকা উচিত, তুমি হোস্টেলত নালাগে না প্লিজ। কালি আহিছে হে তোমার ওসরের পর, আজি না যাও দিয়া, আজি গলে খুড়া খুড়ি সন্দেহ হয়ে যাব, আমি সঁচাবোৰ গম পালো বুলি তেওঁলোকে ভাবি লব। হব দিয়া, বাই দিবর অকনো মন নাই মোরো। হব দিয়া দিয়া, বাই বাই।